হেল্ল' নমস্তে নমস্কাৰ মই সঞ্জয় ডেকান ৱেলকাম বেক টু মাই চেনেল এজেডি ব্লগছ আপোনালোক কেনে আছে হোপ সকলোৰে ভাল চ' গাইজ হেপী একদম বহুত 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 বেছি ভাল লাগি আছে থেংক ইউ চ' মাছ ইচ এণ্ড এভৰি ওৱান ফৰ ইয়'ৰ লাভ এণ্ড ছাপৰ্ট ইমান মৰম ইমান ছাপৰ্ট কৰাৰ কাৰণে বহুত বহুত ধন্যবাদ যিহেতু যোৱাকালি মোৰ 500 ছাবস্ক্ৰাইবাৰ্ছ কমপ্লিট হৈ গ'ল মানে খুব ভাল লাগিছে আপোনালোকে ইমান মৰম ইমান ছাপৰ্ট কৰাৰ কাৰণে আশা কৰোঁ এনেদৰে মোক মৰমৰ ছাপৰ্ট দি যাব আৰু মই আপোনালোকৰ আগলৈ নতুন নতুন ভাল ভাল ভিডিঅ' কিছুমান লৈ আহি থাকিম চ' আৰু ষ্টাৰ্টিঙত আপোনালোকে যোনটো ভিডিঅ' দেখিলে সেই ভিডিঅ'টো বনাইছে মৰমৰ ভাইটি এছ এইচ ব্লগ সমীম তো সি বনাইছে ভিডিঅ'টো মোৰ কাৰণে যোৱাকালি 500 ছাবস্ক্ৰাইবাৰ্ছ কমপ্লিট হোৱাৰ কাৰণে সি এটা কংগ্ৰেচুলেশ্যন দিবৰ কাৰণে সেই ভিডিঅ'টো বনাইছিলে চ' সেইটোৱে মই অকণমান ষ্টাৰ্টিঙত এড কৰি দিছোঁ চ' থেংক ইউ সমীম এছ এইচ ব্লগছ ফৰ মেক দিছ ভিডিঅ' চ' 500 ছাবস্ক্ৰাইবাৰ্ছ কমপ্লিট হোৱাৰ কাৰণে মই ভাবিছোঁ যে মই ফাৰ্ষ্ট টাইম মই এটা কিউ এন এ ভিডিঅ' বনাম চ' আপোনালোকৰ যদি কিবা কুৱেশ্যন আছে তেতিয়াহ'লে আপোনালোকে মোক কমেণ্টত কুৱেশ্যন কৰিব পাৰে আৰু ইনষ্টাগ্ৰামত মই ষ্টৰি এটা দিম চ' তাতো আপোনালোকে মোক কুৱেশ্যন কৰিব পাৰিব চ' ইনষ্টাগ্ৰাম এণ্ড ইয়াত ইউটিউবৰ কমেণ্ট বক্সত আপোনালোকে মোক কুৱেশ্যন কৰিব পাৰিব আৰু ইনষ্টাগ্ৰামত যদি আপোনালোকে ফ'ল' কৰা নাই ডিছক্ৰিপশ্যনত লিংক আছে আৰু স্ক্ৰীণতো আহি আছে ফ'ল' কৰি ল'ব চ' আপোনালোকে ইউটিউব এণ্ড ইনষ্টাগ্ৰাম ষ্টৰিত আপোনালোকে মোক কুৱেশ্যনবোৰ সুধিব পাৰে চ' মই নেক্সট এতিয়া আপোনালোকৰ কুৱেশ্যনবোৰৰ এনচাৰ দিব চেষ্টা কৰিম এণ্ড আৰু এটা কথা ইয়াত এই মোৰ ভাইটি ভাইকেইটা আছে ইহঁতে মোক বহুত ছাপৰ্ট কৰিছে একদম চ' থেংক ইউ তহঁতক মানে ইমান ছাপৰ্ট কৰাৰ কাৰণে চ' এতিয়া মোক বহুত ছাপৰ্ট কৰিছে চ' তাৰ কাৰণে চ' এয়াই মই নেক্সট আৰু ভিডিঅ' আহি আছে মোৰ মই দুটামান ভিডিঅ' শ্বুট কৰা আছে সেইকেইটা মই আপলোড দিম চ' নেক্সট মই এটা কিউ এন এ ভিডিঅ' যদি ক'লোঁ আপোনালোকক যদি কিবা কুৱেশ্যন আছে তেতিয়াহ'লে কুৱেশ্যন কৰিব ইউটিউব আৰু ইনষ্টাগ্ৰামত গৈ পেলাই চ' মই আপোনালোকৰ কুৱেশ্যনবোৰ এনচাৰ দিবৰ কাৰণে চেষ্টা কৰিম চ' এয়াই আজি ভিডিঅ'ত ইয়াতে সামৰণি মাৰিছোঁ লগ পাম নেক্সট ব্লগত বহুত সোনকালে টিল দেন বাই বাই টেক কেয়াৰ থেংক ইউ যদি বিপদে ৰাখিছোঁ মই চেনেল বাইদেউ বাই